আপোনালোকৰ মেডিকেল ৰিজাল্টত চুৱাইজন কৰি দিলে, এই ৰিজাল্ট চুৱাইজনৰ পৰা 9 বজাতে আপোনালোকে চাব পাৰিব। আৰু 14টাকৈ ৱেবছাইট আছে আপোনালোকৰ বাবে মুকলি কৰিছে। এই 14টা ৱেবছাইট মই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাই দিম। আপোনালোকে লিখি লয় কিবা যি কৰিলে লৈ ল'ব আপোনালোকে, আৰু কেনেকৈ ৰিজাল্ট চাব পাৰিব এই ভিডিঅ'টোৰ মাধ্যমেৰে মই গোটেইখিনি আপোনালোকক ষ্টেপ বাই ষ্টেপ জনাই দিম। এই ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাই থাকিব। ৱেবছাইট কেইটা হ'ল আপোনালোকৰ ৰিজাল্ট সেৱা অনলাইন ORG, ৰিজাল্ট আছাম .nic.in, এক্সাম ৰিজাল্ট নেট, এক্সাম ৰিজাল্ট নেট আছাম, ইণ্ডিয়া ৰিজাল্ট .com, এক্সাম ETC.com, আই ৰিজাল্ট নেট, ইয়েছ ৰিজাল্ট .com, ৰিজাল্ট শিক্ষা, আছাম অনলাইন, এইকেইটা আপোনালোকৰ আৰু আছে দেখাই। ৰিজাল্ট শিক্ষা, আছাম শিক্ষা, ৰিজাল্ট আছাম অনলাইন .in, আছাম জব এলাৰ্ট .com, আছাম ৰিজাল্ট .in, এই 14টা আপোনালোকৰ ৱেবছাইট সেৱাই আপোনালোকৰ বাবে মুকলি কৰিছে। 6 জুনৰ দিনা আপোনালোকৰ মই ৰিজাল্ট আছাম .nic.in এইটো ৱেবছাইটত আপোনালোকৰ মই ৰিজাল্ট আপোনালোকক চাই দিম। সেইদিনাখন মই এটা আকৌ ভিডিঅ' বনাই দিম, সেই ভিডিঅ'টো চাব, তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, তেতিয়া সেই ভিডিঅ'টো পাই যাব আপোনালোকে। এইটো ৱেবছাইটত আপোনালোকৰ এনেকৈ এখন আহিব ৰিজাল্ট আছাম .nic.in-ত ৰোল নম্বৰটো আপোনালোকে মাৰিব, নংটো মাৰিব, এণ্টাৰ ডিজাইনটো মাৰি দিব, তাৰপাছত ছাবমিট কৰিলে আপোনালোকৰ ৰিজাল্ট চাব পাৰিব এনেকৈ।